নমস্কাৰ কবিতাৰ শিৰোনাম হেল্লো বুলি ক'ব নোৱাৰো ভাই। ৰচনা ও আবৃত্তি নিকুঞ্জনী কাশ্যপ। হেল্লো বুলি ক'ব নোৱাৰো ভাই, হাই বুলি কওঁ তাকো নাই, কাৰণ হাই হেল্লো দিয়াৰ পৰা বহু দূৰত এখন নেদেখা নদীৰ সিপাৰে কাৰোবাৰ গুড মৰ্নিং, কাৰোবাৰ গুড নাইটত অপেক্ষা কৰা অভ্যাসো আমাৰ নাই। কাৰণ জীৱন জিন্দাবাদ বুলি শুই পৰে, আকৌ সূৰ্য ওলালে জীৱন জিন্দাবাদ বুলি মাথো এটাই যায়, সূর্য ওলালে চন্দ্রটো ওলালে। বন্ধুর আড্ডাত রাতি কিমান হয় না জানো, কারণ কারো আবদারত ঘর সোমোৱাই ইচ্ছা আমাৰ নাই। মন গলে কিতাপ আগত লৈছো, মন নগলে কবিতাৰ লগত প্ৰেমৰ কথা পাতিছো। ৰাতি কিমান বজাত বিচনাত উঠা কাৰণ কাৰো আবদাৰত বিচনাত উঠি পোৱা নাই, হাই বুলি কওঁ তাকো নাই। যাৰ বাবে হেল্লো বুলি ক'ব নোৱাৰো। ঘূৰ্ণিয়মান এই পৃথিৱীত মৰিচিকা বহু দেখা যায়, হায় ৰে হায়, মৰিচিকাৰ পিছত দৌৰা অভ্যাসো আমাৰ নাই। সেয়েহে আকৌ কৈছো হেল্লো বুলি ক'ব নোৱাৰো ভাই। ধন্যবাদ।